camera experiment aru object to hol moy khosibo laga hol tu moy no scenery eta basi losu niya kiti pothar ase pahar ase ki duniya. Hello everyone, welcome to my YouTube channel. Agor pokole bole kokole ase aji eta notun vlog ole apnar sokolo lage swagatam janaisu. Aji actually bahut deri ke vlog korbo korilu. Vlog mane ki aru ami actually aji hol Sunday. আৰু এই সানডেত মই ভাবিছোঁ আমি অলপমান ফটোশ্বুট কৰিবলৈ যাওঁ বুলি ভাবিছোঁ. ফটোশ্বুট মানে কি আৰু এনেই অলপমান এক্সপেৰিমেণ্টিং আৰু মানে হাজবেণ্ডৰ কেমেৰাৰ এক্সপেৰিমেণ্ট আৰু অবজেক্টটো হ'ল মই খচিব লগা হ'লতো ময়ে ন গতিকে ব্লগ চাই থাকিব মই ক'ত ক'ত যাওঁ আৰু আমি কি কি ঠাই এক্সপ্ল'ৰ কৰোঁ কক্ৰাঝাৰৰ. অ'কে যিহেতু এনেই অলপমান চিম্পল ফটোশ্বুট হয় সেইকাৰণে মই জাষ্ট চিম্পলকৈ এটা টপ পিন্ধিছোঁ মিন্ত্ৰা পৰা লৈছিলোঁ আৰু এইটো মই জাষ্ট তো হোৱাইট কালাৰ যিটো মই ষ্টাইলিং ভিডিঅ' দিছিলোঁ সেইটো মই পিন্ধিছোঁ. তো চাই থাকিব আমি ক'ত যাওঁ কি কি কৰোঁ আৰু এনেকৈ ফটোশ্বুট কৰোঁ. অ'কে আমি আহি আহি ধুনীয়া এটা গ্ৰীনেৰী মানে এইফালে আছে খেতি পথাৰ ধুনীয়া পাহাৰ আছে এনেকুৱা এটা মানে চিনেৰী এটা বাছি লৈছোঁ. এইফালে ফটোগ্ৰাফাৰটো ৰেডি আছে আৰু তো ভাবিলোঁ ৰ'দটো আছে যিহেতু ৰ'দ থাকিলে আৰু অলপ বেছি ভালকৈ মানে ফটোশ্বুটো আহে সেইকাৰণে এইখিনিতে ৰখি অলপমান ফটোশ্বুট কৰোঁ. তাৰপিছত আৰু বেলেগ কিবা ঠাই আছে নেকি তাকে বিচাৰি যাম. ধুনীয়া খেতি পথাৰ আছে পাহাৰ আছে কি ধুনীয়া. যিহে গৰম দিছে আৰু এই গৰমত মানে ঠাণ্ডা ঠাণ্ডা বস্তু যেতিয়া খাব তেতিয়াতো অভিয়াছলি বেমাৰ হ'বই. আৰু তাতে আজি আমি তাতে ধূলি খালোঁ. ধূলি খোৱাৰ পিছত আৰু মোৰ অলপমান চৰ্দি হৈ গ'ল. সেইকাৰণে মই আহিয়ে এক গ্লাছ গৰম পানী খাই দিছোঁ যাতে অলপমান এটা তাপ আহে গাত. অলপমান তেল মালিচ দিব লাগিব আৰু একচুৱেলি বহুত ইফেক্টিভ হয় এই মিঠাতেলৰ যেতিয়া মালিচ দিয়া হয় বা নাকত বা নাভিত যেতিয়া দিয়া হয় মিঠাতেল বহুত আৰামদায়ক হয় আৰু বহুত ইফেক্টিভ বহুত লাভদায়ক হয়। বেছি দেৰি নকৰোঁ বেছি দীঘল নকৰোঁ ব্লগটো আজি ব্লগটো মই মানে শেষ কৰিছোঁ. আপোনালোকে আপোনালোকৰ চানডেটো কেনেকৈ এনজয় কৰিলে মোক নিশ্চয় জনাব কমেণ্ট বক্সত. নেক্সট ভিডিঅ'ত লগ পাম. থেংক ইউ চ' মাছ এণ্ড গুড নাইট.